দক্ষিণ কামরূপৰ প্ৰতিখন পূজা মণ্ডপৰ দৃশ্য আপোনালোকক দেখুৱাই থাকিবলৈ চেষ্টা কৰিছো আৰু এই মুহূৰ্তত গোবৰধনৰ যিখন দুৰ্গা পূজা আছে সেই দুৰ্গা পূজাখন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এই মুহূৰ্তত পুনে পুনে সেই দৃশ্য দেখুৱাইছো গোবৰধনৰ পৰা গোবৰধাম সাৰ্বজনীন যিখন দুৰ্গা পূজা সেই দুৰ্গা পূজাৰ কিছু দৃশ্য মই আপোনালোকক দেখুৱাইছো আৰু খুব সুন্দৰকৈ খুব আটক ধুনীয়াকৈ এই পূজাভাগ কৰা হয় আৰু প্ৰতি বছৰে খুব জাক জমকতা আচলতে নহয় খুব আধ্যাত্মিকভাৱে এই পূজাভাগ কৰা হয় আৰু এইবাৰো সেইধৰণে এই পূজাভাগ অনুষ্ঠিত কৰা হৈছে আৰু ইতিমধ্যেই বহু লোকৰ সমাগম কৰিছে আৰু মহাষ্টমীৰ এই বিশেষ দিনটোত বিভিন্ন স্থানৰ পৰা যিসকল ভক্ত আহিছে সেই ভক্তসকলে তেওঁলোকে ৰাতিপুৱাৰে পৰাই সেইদৰে দেৱী শ্ৰীচৰণত আঁকি গ্ৰহণ কৰিছে আৰু ইয়াৰ পৱন কলিতা ইয়াৰ দৃশ্য দেখুৱাইছে দেৱী দুৰ্গাৰ যি মৃন্ময় মূৰ্তি সেই মৃন্ময় মূৰ্তিত ইতিমধ্যে পুষ্পাঞ্জলি অৰ্পণ কৰিছে আৰু দুৰ্গদিনাখিনি মহিক মন্দিৰে যাতে সকলোৰে জীৱনলৈ যাতে সুখ শান্তি সমৃদ্ধি কঢ়িয়াই লৈ আহে তাৰ বাবে সকলোৱে এই মুহূৰ্তত দেৱী দুৰ্গাৰ শ্ৰীচৰণত আশীষ গ্ৰহণ কৰিছে আৰু ইয়াৰ ছয়গাঁৱৰ পৰা আমি সেই দৃশ্য দেখুৱাইছোঁ দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ গোবৰধনৰ যি দুৰ্গা পূজা আছে সেই দুৰ্গা পূজাৰ পৰা আমি দৃশ্য দেখুৱাইছোঁ আৰু ইতিমধ্যেই ইয়াৰ বহু লোকৰ সমাগম ইয়াত কৰিছে আৰু মহাষ্টমীৰ এই পবিত্ৰ দিনটোত দেৱীৰ আশীষ গ্ৰহণ কৰিবলৈ এইধৰণে কনিষ্ঠৰ পৰা জ্যেষ্ঠলৈকে সকলো ওলাই আহিছে আৰু দেৱীক এইধৰণে আৰাধনা জনাইছে দেৱী দুৰ্গাই যাতে দুৰ্গতি নাখিদিয়ে যাতে সকলোৰে জীৱনলৈ সকলোৱে ভাল বৰ্তা যাতে কঢ়িয়াই আনে সুখৰ বৰ্তা যাতে কঢ়িয়াই আনে তাৰ বাবে প্ৰতিগৰাকী ভক্তই এই মুহূৰ্তত তেওঁলোকে শ্ৰীচৰণত আশীষ গ্ৰহণ কৰিছে আৰু এয়া আমি দৃশ্য এই মুহূৰ্তত পোনে পোনে দেখুৱাই থাকিবলৈ চেষ্টা কৰিছোঁ পৰা জানিব বিচাৰিছোঁ খুব সুন্দৰকৈ পূজাভাগ আপোনালোকে কৰিছে মূলতঃ আপোনালোকৰ কি কি অনুষ্ঠান আছে আজি আমাৰ 27 সংখ্যক গোবৰ্ধন আঞ্চলিক সাৰ্বজনীয় শাৰদীয় দুৰ্গা উৎসৱৰ আমাৰ ইয়াত আজি বিশেষ অনুষ্ঠান আমাৰ ৰাতি সাংস্কৃতিক অনুষ্ঠান আছে আৰু আমি ৰাতিপুৱা আজি 9 বজাৰ পৰা দেৱীৰ যি ভোগ আমাৰ ইয়াত মানে হেৰি কৰা হয় ৰাইজৰ দান বৰঙণিৰে আমি যিবিলাক ভোগ আমাৰ সংগ্ৰহ হয় এই সকলোবোৰ আমি আজি 9 বজাৰ পৰা তাৰমানে ইয়াত আমি ৰাইজৰ ওচৰত হেৰি কৰি কেনে মানে ভোগবিলাক বিতৰণ কৰি থকা হৈছে আৰু 9 বজাত প্ৰায় আমাৰ পেণ্ডেলত প্ৰায় কমেও 500 মানে কেপাচিটিৰ আমি আসন ইয়াত হেৰি কৰা গৈছে খোৱাৰ ব্যৱস্থা কৰা গৈছে আৰু গোটেই 500 মানুহ ইয়াত বহি কেনে একেলগে মানে ভোগ গ্ৰহণ কৰিব পাৰে আৰু যিবিলাকে আমাক দান বৰঙণি দিছে তেওঁলোকক আমি ভোগৰ পাত্ৰ দি ঘটাইছোঁ আৰু হয় হয় পূজা চালে নাই লাগিছে নেকি এইধৰণে সকলো ওলাই আহিছে আৰু ইয়াৰ ছয়গাঁৱৰ পৰা এই দৃশ্য আমি দেখুৱাই গৈছোঁ আমাৰ ভক্ত চলি থাকিব সন্ধিয়ালৈকে নাম পাৰ্টি আছে সন্ধিয়া আৰু আমাৰ হেৰি আছে সাংস্কৃতিক সন্ধিয়া আছে গায়ক আহিব তাৰ লগতে মোটামুটি আজিকালি আমাৰ যিটো প্ৰশাসনৰ নিয়ম তেওঁলোকে আমাক 11টা বজালৈকে অনুষ্ঠান চলাবলৈ দিছে তাৰপিছতে বন্ধ থাকিব অহাকালি আকৌ আৰু আমাৰ এনেকুৱা ধৰণে পৰ্ববিলাক চলি থাকিব অহাকালি আমাৰ সন্ধিয়া যাত্ৰা পাৰ্টি আছে ছয়গাঁও যাত্ৰা পাৰ্টি এই আমি আশা ৰাখিছোঁ অঞ্চলবাসী ৰাইজৰ লগতে আমাৰ এই 72 অঞ্চলৰ ৰাইজৰ দেৱীৰ এই আগমনে আমাৰ সুখ শান্তি কঢ়িয়াই আনক আৰু অন্যান্যভাৱে আমি আমাৰ যিটো মন্দিৰ আমাৰ নিৰ্মাণ কাৰ্য চলি আছে সেইটোত আমি ৰাইজৰ পৰা সক্ৰিয় সহায় সহযোগিতা কামনা কৰিছোঁ এতিয়া যিটো অৱস্থাত আমাৰ পূজাখন চলি আছে ভৱিষ্যতে ইয়াতকৈ যাতে আৰু ভাল হয় তাকে আশা কৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত